নমস্কাৰ কেতামান গুৰুত্বপূৰ্ণ নিউজ লৈছো আজিৰ এই ভিডিঅ'টিত আৰু এই নিউজকেইটা ৰাজ্যখনৰ সকলো ব্যক্তিয়ে জনাটো অত্যন্ত প্ৰয়োজন। তো আপোনালোকে এই নিউজকেইটা অতি মনোযোগেৰে শুনি থাকিব আৰু অতি মনোযোগেৰে আপোনালোকে চাই থাকিব, তেতিয়াহে আপোনালোকে গোটেইখিনি নিউজ লাভ কৰিব পাৰিব এই ভিডিঅ'টিৰ জৰিয়তে। যদি এই নিউজকেইটা আপোনালোকে ভাল পায় তেন্তে এটা লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু এই মিণ্টু আছাম টেকনিকেল চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব এনেকুৱা নিউজবোৰ ডেইলি পাই থাকিবৰ বাবে। আজিৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ জেৰেঙা পথাৰত অসম প্ৰসংগত কি ক'লে প্ৰধানমন্ত্ৰী মোদীয়ে, জানক দহটা পইণ্টত। অসম প্ৰসংগত প্ৰধানমন্ত্ৰীৰ দহটা গুৰুত্বপূৰ্ণ মন্তব্য। প্ৰধানমন্ত্ৰীগৰাকীয়ে ভাষণ প্ৰসংগত কয় যে যোৱা কিছু বছৰত মই অসমৰ বিভিন্ন ঠাইলৈ গৈছোঁ, উন্নয়নমূলক কামৰ লগতে তেওঁলোকৰ সমস্যাৰ সন্দৰ্ভত বহুলোকৰ সৈতে আলোচনা কৰিছোঁ। যোৱা বছৰ ঐতিহাসিক বড়ো চুক্তি সম্পন্ন হোৱাৰ পিছত কোকৰাঝাৰলৈ গৈছিলোঁ। অসমলৈ আহিলে মই মনত এক অনন্য শান্তি লাভ কৰোঁ। আজি আমাৰ চৰকাৰে অসমবাসীৰ এক দীৰ্ঘদিনীয়া সপোন বাস্তৱত ৰূপায়িত কৰিলে। 1,00,000 ভূমিহীন খিলঞ্জীয়া লোকক প্ৰদান কৰা হ'ল মাটিৰ পট্টা। ইয়াৰ ফলত তেওঁলোকৰ মনৰ এক শংকা দূৰ হ'ল। 2019 চনত চৰকাৰে প্ৰতিশ্ৰুতিমতে ভূমি নীতি প্ৰস্তুত কৰিলে। আমাৰ চৰকাৰে ভাষা সংস্কৃতিৰ স্বকীয়তা ৰক্ষাৰ লগতে অসমবাসীৰ সামাজিক নিৰাপত্তাৰ বাবে কাম কৰি আছে। অসমৰ প্ৰায় 70টা সৰু বৰ জাতি জনগোষ্ঠীক সামাজিক সুৰক্ষাৰ লগতে উন্নয়নমুখী যাত্ৰাত একত্ৰিত কৰা হৈছে। অটলজীৰ চৰকাৰে হওক বা আমাৰ চৰকাৰে হওক, অসমবাসীৰ আত্মসন্মান ৰক্ষা কৰা আমাৰ প্ৰথম দায়িত্ব। যেতিয়া আমাৰ চৰকাৰ অসমত গঠন কৰা হৈছিল সেই সময়ত প্ৰায় 6,00,000 লোকৰ কোনো ধৰণৰ ভূমিৰ নথিপত্ৰ নাছিল, কিন্তু আমি লগে লগে সেই ক্ষেত্ৰত কাম কাজ আৰম্ভ কৰিছোঁ আৰু জনাইছে যে আমাৰ চৰকাৰে অসমীয়া ভাষা সংস্কৃতিৰ ৰক্ষাৰ বাবে বিভিন্ন পদক্ষেপ হাতত লৈছে। বহুকেইখন অসমৰ বিশিষ্ট ব্যক্তিক সন্মান দিয়া হৈছে। উত্তৰ পূবৰ দ্ৰুত উন্নয়নৰ বাবে অসমৰ উন্নয়ন অতি গুৰুত্বপূৰ্ণ আৰু তাৰ বাবে চৰকাৰে দিনে ৰাতিয়ে কাম কৰিছে। ভাৰতৰ কেচলেছ ইকনমিৰ বাবে অসমৰ আছে গুৰুত্বপূৰ্ণ অৱদান। অসম চৰকাৰে কৰোনাৰ বিৰুদ্ধে যুঁজত যিদৰে নেতৃত্ব দিলে সেয়া দেশ ভিতৰতে উল্লেখযোগ্য। অসমবাসীক প্ৰয়োজনত প্ৰধানমন্ত্ৰীগৰাকীয়ে কৰোনা ভেকচিন ল'বলৈ পৰামৰ্শ দিয়ে। আৰু দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ অজন্তা নেওগৰ স্থান লোৱাৰ মন গৌৰৱ গগৈৰ। হাই কামাণ্ডৰ গ্ৰীণ ছিগনেল পালে গোলাঘাটত খেলিব নিৰ্বাচন। গোলাঘাট বিধানসভা সমষ্টিত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব পাৰে কলিয়াবাৰৰ সাংসদ গৌৰৱ গগৈ। কংগ্ৰেছ অজন্তা হাইকমাণ্ডে ইংগিত দিলেই তেওঁ নিৰ্বাচন খেলিবলৈ প্ৰস্তুত। এই প্ৰসংগত ইতিমধ্যে কিছু কাম তেওঁ আগবঢ়াইছে। ছোনিয়া গান্ধী, ৰাহুল গান্ধী অথবা দলে দায়িত্ব দিলে গোলাঘাট সমষ্টিত কংগ্ৰেছৰ প্ৰাৰ্থী হ'বলৈ আগ্ৰহী গৌৰৱ গগৈ। এই প্ৰসংগত সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত গগৈয়ে কয় যে মই এজন সৈনিক, গোলাঘাটৰ কৰ্মীসকলে মোক য'তে বিচাৰে মই তাতে থাকিম। ছোনিয়া গান্ধী ডাঙৰীয়ানী আৰু ৰাহুল গান্ধীয়ে মোক য'তে দায়িত্ব দিয়ে তাতেই মই থাকিম। শনিবাৰে মেৰাপানীত এখন দলীয় যোগদান সভাত অংশগ্ৰহণ কৰি গৌৰৱ গগৈয়ে এইদৰে কয়। সাংসদগৰাকীয়ে কা বিৰোধী শক্তিবিলাক একলগ হোৱাৰ আহ্বান জনাই তিনি গগৈৰ প্ৰসংগত কয় যে বিজেপিক ৰুদিবলৈ লুৰিণজ্যোতি গগৈ আৰু অখিল গগৈৰ বাবে কংগ্ৰেছৰ দুৱাৰ খোলা আছে। তিনি গগৈ একলগ হ'লে অহাবাৰ একে ৰাতিতে বিৰোধীৰ চৰকাৰ হ'ব। মই গৌৰৱ গগৈয়ে কৈছোঁ, লুৰিণজ্যোতি গগৈ, অখিল গগৈ আৰু মই গৌৰৱ গগৈ এক ৰাতি ঘূৰি দিওঁ। মই ভাবোঁ একে ৰাতিয়ে চৰকাৰ গঠন হৈ যাব, এনেদৰেও কয় নেতাগৰাকীয়ে। গৌৰৱ গগৈয়ে বিজেপিক ধনী শ্ৰেণীৰ দালাল আখ্যা দি বিজেপি চৰকাৰক অসমৰ পৰা বিদায় দিয়াৰ আহ্বান জনায়। ইফালে অজন্তা নেওগ বিজেপিলৈ যোৱাৰ সম্পৰ্কত সাংসদগৰাকীয়ে গোলাঘাট কংগ্ৰেছৰ দুৰ্গ বৰ্তমানেও অটুট থকা বুলি মন্তব্য কৰে। আনহাতে কংগ্ৰেছ আৰু বিজেপি দলত বিসম্বাদৰ সন্দৰ্ভত কয় যে বিজেপিত লুকাই লুকাই বিসম্বাদ কৰে, কিন্তু কংগ্ৰেছত বিসম্বাদলৈ মুকলিকৈ হয়। বিজেপিৰ বিসম্বাদ মিডিয়াৰ কেমেৰাত নোলায়। সাংসদ গৌৰৱ গগৈ বিজেপিত ভাবি মুখ্যমন্ত্ৰীক লৈ গোপন প্ৰতিযোগিতা চলা বুলিও কটাক্ষ কৰে। উল্লেখযোগ্য যে শনিবাৰৰ যোগদান সভাত বহুসংখ্যক লোক কংগ্ৰেছ দলত যোগদান কৰাৰ লগতে চুতীয়া ছাত্ৰ সন্থাৰ প্ৰতিষ্ঠাপক সভাপতি তথা বিশ্ব হিন্দু পৰিষদৰ গোলাঘাট জিলাৰ প্ৰাক্তন সভাপতি নিতুল বৰাই কংগ্ৰেছ দলত যোগদান কৰে। সম্প্ৰতি গোলাঘাট সমষ্টিটোত কংগ্ৰেছ আৰু বিজেপিৰ মাজত নিৰ্বাচনী যুঁজখন আকৰ্ষণীয় হৈ উঠা পৰিলক্ষিত হৈছে। আন এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ, কেৱল দিল্লীতে নহয় দেশৰ 4 স্থানত ৰাজধানী বিচাৰিলে এগৰাকী মুখ্যমন্ত্ৰীয়ে, কোন তেওঁ জানিলে আচৰিত হ'ব। 4খন ৰাজধানী স্থাপনৰ দাবী উত্থাপন কৰা মুখ্যমন্ত্ৰীগৰাকী হৈছে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী।
আজি কলকাতাত নেতাজী সুভাষ চন্দ্র বসুর 125 জন্মজয়ন্তীর অনুষ্ঠানত ভাষণ দি মমতায় কয় যে কলকাতা এটা সময় ভারতের রাজধানী আছিল, এতিয়া পুনৰ চহৰখনক দেশৰ ৰাজধানী হিচাপে গ্ৰহণ কৰিব নোৱাৰাৰ কাৰণ কি বুলি তেওঁ প্ৰশ্ন কৰে। সংসদৰ মজিয়াত দেশৰ 4টা কোণত 4খন ৰাজধানী স্থাপনৰ বাবে তৃণমূল কংগ্ৰেছৰ সাংসদসকলক মাত মাতিবলৈ মমতাই আহ্বান জনায়। তেওঁ লগতে কয় যে তামিলনাডু, কেৰালা অথবা কৰ্ণাটকত দেশৰ আন এখন ৰাজধানী স্থাপন কৰিব পাৰে। উত্তৰ প্ৰদেশ, পঞ্জাৱ বা ৰাজস্থানতো আন এখন ৰাজধানী স্থাপনৰ তেওঁ পোষকতা কৰে। উত্তৰ পূৰ্বাঞ্চলতো তেওঁ আন এখন ৰাজধানী স্থাপনৰ দাবী জনাই দেশত ৰাজধানীৰ সংখ্যা বৃদ্ধি হ'লেহে প্ৰশাসনিক সুবিধা হোৱাৰ দেশবাসী উপকৃত হ'ব বুলি তেওঁ মন্তব্য কৰে। আনহাতে ৰাজ্যবাসীৰ বাবে এটা সুখবৰ লৈ আহিছোঁ আৰু এই নিউজটো ৰাজ্যবাসীৰ বাবে খুবেই গুৰুত্বপূৰ্ণ। ৰাজ্যৰ নিবনুৱাসকলৰ বাবে 30,000 টকাকৈ আহিছে আৰু কোনসকল লোকে 30,000 টকাকৈ লাভ কৰিব পাৰিব এই নিউজটোৰ জৰিয়তে জানিব পাৰিব। আৰু তাৰ বাবে আপোনালোকে এই নিউজটো প্ৰথমৰ পৰা শেষলৈকে অতি মনোযোগেৰে শুনি থাকিব। হিংসা আৰু ঘৃণাৰে উপচি থকা চিন্তা পংকিলতাৰ চিন্তা, কিন্তু বৰ্তমান অসমত এনে এচাম উগ্ৰ জাতীয়বাদী লোকৰে আৱিৰ্ভাৱ ঘটিছে। স্বামী বিবেকানন্দই মানৱ সমাজৰ প্ৰতিজনৰ সুখৰ বাবে চিন্তা কৰিছিল আৰু সেয়েহে আজিও তেওঁৰ দৰ্শনৰ প্ৰাসংগিকতা আছে। গোলাঘাটত আনুষ্ঠানিকভাৱে স্বয়ং আঁচনি উদ্বোধন কৰি এনেদৰে অভিমত ব্যক্ত কৰে অসম চৰকাৰৰ বিত্ত, স্বাস্থ্য আৰু অন্যান্য বিভাগৰ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। তেওঁ কয় যে স্বামী বিবেকানন্দ এনে এগৰাকী ব্যক্তি আছিল যিগৰাকীৰ প্ৰেৰণাৰে মহাত্মা গান্ধী, বাল গংগাধৰ তিলক, সুভাষ চন্দ্ৰ বসুৱে কাম কৰিছিল আৰু এতিয়া বৰ্তমানৰ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও কাম কৰিছে। খ্ৰীষ্টান আৰু ইছলাম ধৰ্মই হিন্দু সভ্যতাক তছনছ কৰাৰ সময়ত বিবেকানন্দই চিকাগোৰ পৰা ভাৰতীয় দৰ্শনৰ উত্থানৰ অৰ্থে মহাস্ত্ৰ ধাৰণ কৰিছিল। বিবেকানন্দৰ বক্তৃতা লেখাই হিন্দু সভ্যতাক উজ্জীৱিত চেতনা প্ৰদান কৰিছিল। বিবেকানন্দই চিকাগোত দিয়া বক্তৃতাই বিশ্বৰ মানৱক ভাৰতৰ সনাতন হিন্দু ধৰ্মৰ প্ৰতি আকৰ্ষিত কৰিছিল। স্বয়ং আঁচনিৰ জৰিয়তে বিবেকানন্দৰ সপোন সফল কৰাৰ সংকল্প গ্ৰহণ কৰা হৈছে। 10 জনৰ জীৱনলৈ হোৱাহি নমাই আনিব পৰা সপোন আমি অংকুৰিত কৰিব লাগিব। দোষীগৰাকীৰ দুখত সাহস প্ৰদান কৰিব নোৱাৰিলেও দোষী হ'ব লাগিব। অসমৰ আদৰিদ্ৰ যুৱক যুৱতীৰ উন্নয়নেই আমাৰ লক্ষ্য। 10 জনৰ জীৱনলৈ সহায়ী নুমাই আনিব পৰা সপোন আমি অংকুৰিত কৰিব লাগিব। দোষীগৰাকীৰ দুখত সাহস প্ৰদান কৰিব নোৱাৰিলেও দোষী হ'ব লাগিব। অসমৰ আদৰিদ্ৰ যুৱক যুৱতীৰ উন্নয়নেই আমাৰ লক্ষ্য। কোভিডৰ বিৰুদ্ধে দীঘলীয়া সময় যুঁজাৰ সময়ত অৰ্থনীতি স্থবিৰ হৈ পৰিল, কিন্তু তেনে সময়তো ৰাজ্যখনৰ 52 লাখ পৰিয়ালে অসমত বিনামূলীয়া চাউল লাভ কৰি আছে। বেংকৰ ঋণ লৈ অধ্যয়ন কৰি থকা 6,000 ছাত্ৰ-ছাত্ৰীৰ একাউণ্টত 50,000 টকা প্ৰদান কৰা হ'ল। 22 লাখ মহিলাক মাহিলে 830 টকাকৈ দি থকা হৈছে আৰু এই লক্ষ্য 3,000লৈ উন্নতি কৰাৰ পৰিকল্পনা লোৱা হৈছে। স্বামী বিবেকানন্দ যুৱ সবলীকৰণ যোজনা স্বয়ং আঁচনিৰ জৰিয়তে 2 লাখ যুৱক যুৱতীক 50,000 টকা প্ৰদান কৰা হৈছে। গোলাঘাট জিলাত 4,119 হিতাধিকাৰীক আজি প্ৰথম কিস্তিত 30,000 টকা প্ৰদান কৰা হৈছে। এইসকলক পৰৱৰ্তী সময়ত বিভিন্ন উদ্যোগ অথবা কৃষিৰ ক্ষেত্ৰত প্ৰশিক্ষণ দিয়া হ'ব আৰু প্ৰশিক্ষণৰ পাছত 20,000 টকা প্ৰদান কৰা হ'ব। তদুপৰি ভাল ফলাফল প্ৰদৰ্শন কৰাসকলক গড়কপ্তানি, কৃষি আদি বিভাগত বিনামূলীয়াকৈ পঞ্জীয়ন কৰা হ'ব, যাতে গাঁৱৰ সৰু সৰু কামবোৰ তেওঁলোকে কৰি সুফল লাভ কৰিব। লগতে ডক্টৰ শৰ্মাই কয় যে তেওঁ এই যুৱক যুৱতীসকলক লৈ আশাবাদী আৰু তেওঁলোকে আঁচনিখনৰ দ্বাৰা আগবাঢ়ি গৈ অৰ্থনৈতিকভাৱে উপকৃত হ'ব পাৰিব। তদুপৰি 20 ফেব্ৰুৱাৰীৰ ভিতৰত বাজেটৰ সকলো আঁচনি কাৰ্যকৰী হ'ব বুলি মন্ত্ৰী ডক্টৰ শৰ্মাই ঘোষণা কৰে। সভাত কৃষি আৰু পশুপালন মন্ত্ৰী অতুল বৰাই বৰ্তমান চৰকাৰে গ্ৰহণ কৰা পদক্ষেপ সময়োপযোগী বুলি প্ৰকাশ কৰি কয় যে এচামে ভাল কাম কেতিয়াও প্ৰত্যক্ষ নকৰে। এচাম লোক মাখিৰ দৰে, মাখি গোবৰত পৰে আৰু মৌমাখি পৰে ফুলত, গতিকে এনে নেতিবাচক চিন্তাৰ লোকক কেতিয়াও গুৰুত্ব দিব নালাগে বুলি মন্ত্ৰী বৰাই উল্লেখ কৰে। খুমটাই বিধানসভা সমষ্টিৰ বিধায়ক মৃণাল শইকীয়াৰ আদৰণি ভাষণেৰে আৰম্ভ হোৱা সভাখনত দেৰগাঁও বিধানসভা সমষ্টিৰ বিধায়ক ভৱেন ভৰালী, প্ৰাক্তন মন্ত্ৰী তথা প্ৰাক্তন বিধায়িকা অজন্তা নেওগ, অসম চাহ নিগমৰ অধ্যক্ষ অমিয় কুমাৰ বৰা আদি উপস্থিত থাকে। সভাৰ প্ৰাৰম্ভতে গোলাঘাট বিবেকানন্দ কেন্দ্ৰ বিদ্যালয়ৰ শিক্ষাৰ্থীসকলে গুৰু বন্দনা পৰিৱেশ কৰে। লগতে আজমলক সাম্প্ৰদায়িক মন্তব্য দিবলৈ প্ৰেৰণা দিছে কংগ্ৰেছে। গোলাঘাটত আজিৰ স্বয়ং আঁচনিৰ উদ্বোধনী অনুষ্ঠানত অংশগ্ৰহণ কৰি
সাংবাদিকৰ সন্মুখত ডক্টৰ শৰ্মাই কয় যে কংগ্ৰেছে মৌলবাদী ভোট লাভৰ আশাতেই বদৰুদ্দিন আজমলক সাম্প্ৰদায়িক মন্তব্য দিবলৈ প্ৰেৰণা যোগাইছে। কংগ্ৰেছ আৰু এ আই ডি এফে এক বিশেষ সম্প্ৰদায়ৰ ভোট লাভৰ বাবে মিত্ৰতা কৰিছে, কিন্তু তেওঁলোকে যিমানে চেষ্টা নকৰক কিয় সমাগত নিৰ্বাচনত বিজেপি মিত্ৰজোঁটেই যে অসমত চৰকাৰ গঠন কৰিব সেয়া 300 গুণ নিশ্চিত। আন এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। মোদীৰ সন্মুখতে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীক চূড়ান্ত অপমান কৰিলে, কিন্তু কিয় জানিলে আচৰিত হ'ব। দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সন্মুখতে একাংশই অপমান কৰিলে মমতা বেনাৰ্জীক। শনিবাৰে কলকাতাৰ ভিক্টোৰিয়া মেমৰিয়েলত অনুষ্ঠিত হৈছিল পৰাক্ৰম দিৱসৰ কাৰ্যসূচী। নেতাজীৰ 125সংখ্যক জন্ম জয়ন্তীৰ সৈতে সংগতি ৰাখি কেন্দ্ৰীয় চৰকাৰে অনুষ্ঠিত কৰিছিল এই কাৰ্যসূচী। অনুষ্ঠানত ভাষণ প্ৰদানৰ মুহূৰ্ততে একাংশ দৰ্শকে মমতা বেনাৰ্জীক উদ্দেশ্যে কেতবোৰ অশোভনীয় বাক্যবাণ কৰে, ফলত চূড়ান্তভাৱে অপমানিত হয় বংগকন্যা মমতা বেনাৰ্জী। এই কাৰ্যত প্ৰধানমন্ত্ৰীৰ সন্মুখতে কৈ পূজাৰিলে মমতা বেনাৰ্জীয়ে। নিজৰ ৰাজ্যতে এনেদৰে অপমানিত হোৱাৰ প্ৰতিবাদ স্বৰূপে ভাষণ প্ৰদান নকৰাকৈয়ে মঞ্চৰ পৰা নামি আহিল মুখ্যমন্ত্ৰীগৰাকী। ভাষণ সামৰাৰ পূৰ্বে মমতাই নেতাজীৰ স্মৃতিচাৰণ অনুষ্ঠানক একাংশ ৰাজনৈতিক সভালৈ পৰ্যবেক্ষিত কৰিব বিচৰা কাৰ্যৰ তীব্ৰ বিৰোধিতা কৰি যায়। সন্দেহ কৰা অনুসৰি তৃণমূল কংগ্ৰেছৰ বিৰোধী কোনো দলৰ সমৰ্থকেই মমতাক উদ্দেশ্যি কটু বাক্যবাণ নিক্ষেপ কৰিছিল। বহুতে এই কাৰ্যত বিজেপিৰ সমৰ্থক জড়িত বুলি মুকলিকৈ মন্তব্য কৰা দেখা গৈছে। আন এটা খবৰ লৈ আহিছো। বিশ্বৰ আটাইতকৈ লেতেৰা মানুহজন দেখিছেনে? 67 বছৰ ধৰি গা ধোৱা নাই তেওঁ। ঠাণ্ডাৰ দিনত বহুতে গা ধুবলৈ নিবিচাৰে, শীতকালত পানীৰ পৰা বহুতে দূৰত থাকে, কিন্তু এতিয়া যাৰ কথা কবলৈ লৈছো, যাক ফটোত দেখিছে তেওঁৰ বয়স 88 বছৰ, তাৰ ভিতৰত 67 বছৰ গাত পানী তোলা নাই, অৰ্থাৎ তেওঁ ইমান বছৰ গা ধোৱা নাই, মুখো ধোৱা নাই ইমান বছৰে। বিশ্বৰ আটাইতকৈ লেতেৰা মানুহ তেওঁ, জানক তেওঁৰ বিষয়ে। লোকজনৰ নাম হৈছে আমু হাজী, থাকে ইৰাণত, তেওঁৰ বয়স 88 বছৰ, তেওঁ বিগত 67 বছৰ ধৰি গা ধোৱা নাই। আমু হাজীয়ে গা নোধোৱাৰ কাৰণ হ'ল তেওঁ পানীক ভয় কৰে, তেওঁৰ ভয় গা ধুলে অসুস্থ হৈ পৰিব। তেওঁ বিশ্বাস কৰে যে পৰিষ্কাৰ পৰিচ্ছন্নতাই তেওঁক অসুস্থ কৰি পেলাব। আমু হাজীৰ খোৱা লোৱা আৰু খোৱাৰ পদ্ধতিও ভয়ংকৰ। তেওঁ পশুৰ পচা মাংস খাবলৈ ভাল পায়, তেওঁ মাজে মাজে একেলগে 5টা চিগাৰেট জ্বলাই খায়, তেওঁ ধূমপান কৰিও ভাল পায়, কিন্তু তেওঁ সাধাৰণতে পুৰণি পাইপেৰে পশুৰ শুকান মল জ্বলাই ধূমপান কৰে। লগতে আমো আজি শীতকালত ঠাণ্ডাৰ পৰা পৰিত্ৰাণ পাবলৈ হেলমেট পিন্ধে, জুই চুলি পুৰি চুটি কৰে, নিজকে গাড়ীৰ আইনাত চোৱাটো অভ্যাস আমোৰ। যৌৱন মানসিকভাৱে অসুস্থ হোৱাৰ পিছৰে পৰা এইদৰে জীৱন যাপন কৰিছে আমো আজিয়ে।